অতীতৰ দিনবোৰক কেতিয়াও মনত পেলাব নালাগে আপোনাৰ ভাগ্যত লিখা কথাবোৰৰ ওপৰত কেতিয়াও অভিযোগ কৰিব নালাগে যি হ'ব আছে সেয়া নিশ্চয়কৈ হ'ব কালিলৈ কি হ'ব তাৰ চিন্তাত আজিৰ হাঁহিটো নকমাব লাখ টকাৰ মূল্য এখন গাড়ী চাবি আৰু ব্ৰেকৰ ওপৰত নিৰ্ভৰ কৰে কোটি টকাৰ ঘৰটো এটা চাবি আৰু তলাৰ ওপৰত নিৰ্ভৰ কৰে একেদৰে আমাৰ ব্যক্তিত্বও আমাৰ চিন্তাধাৰা আৰু স্বভাৱৰ ওপৰত নিৰ্ভৰশীল যদি চাবি পাত নাথাকে বা ব্ৰেকডাল ভাল নহয় গাড়ীখন চলোৱা অসম্ভৱ একেদৰে ঘৰখনতো যদি তলা চাবি ঠিক নহয় কোনদিনা চুৰ হ'ব গমেই নাপাব আৰু একেদৰে যদি আপোনাৰ চিন্তাধাৰা স্বভাৱ ঠিক নহয় কেতিয়া আপুনি শাস্তি পাব সেয়া গমেই নাপাব যেতিয়ালৈকে আপুনি নিজেই হাৰ মানি নলয় তেতিয়ালৈকে কোনেও আপোনাক পৰাস্ত কৰিব নোৱাৰে প্ৰত্যাহ্বান গ্ৰহণ কৰিবলৈ শিকক যেতিয়াই কোনো অসুবিধা বা সমস্যা আপোনাৰ জীৱনলৈ আহিব তেতিয়াই নিজেই নিজৰ মনটোক কওক এই কামটো কৰিব নিশ্চয় পাৰিম দীঘলকৈ উশাহ এটা লৈ আগবাঢ়ি যাওক দেখিব আপুনি নিশ্চয় জয়ী হ'ব আপুনি আপোনাৰ জীৱনত মাত্ৰ এটা নিয়ম মানি চলক পোনপটীয়াকৈ কথা কওক সঁচা কথা কওক আৰু ভুলটো সহ্য নকৰি মুখত কথা কওক আপোনাক যিসকলে বুজিব তেওঁলোক সদায় আপোনাৰ কাষত থাকিব আৰু যিসকল নামতহে আপোনাৰ আপোন যেন অভিনয় কৰে সেইসকল নিজেই আপোনাৰ পৰা আঁতৰি যাব আজি যুগৰ তিনিটা সত্য নাম্বাৰ এক কাৰোবাক যদি আপুনি আপোনাৰ হৃদয়ৰ দুখবোৰৰ কথা খুলি কয় তেন্তে তেওঁ আপোনাৰ মুখৰ আগত ৰৈ আপোনাৰ প্ৰতি সহানুভূতি প্ৰকাশ কৰিব আৰু আপুনি আঁতৰি গ'লে পিঠিৰ পিছফালে আনৰ আগত আপোনাক লৈ ঠাট্টা কৰিব নাম্বাৰ দুই এই যুগত আপুনি কাৰোবাৰ পৰা যিমানেই আশা কৰিব সিমানেই সেইজনে আপোনাক আঘাত দিব নাম্বাৰ তিনি এটা অপ্ৰিয় সত্য এইটো যে আপোনাৰ পিতৃ মাতৃৰ বাহিৰে আনকি আপোনাৰ প্ৰকৃত ভাই ভনীয়েও নিবিচাৰিব যে আপুনি তেওঁলোকতকৈ আৰু আগলৈ যাওক মানুহে কি ক'ব ৰঙা ৰঙৰ গাড়ী এখন যদি আপুনি কিনে মানুহে ক'ব যে আপুনি নীলা ৰঙৰ গাড়ীখনহে কিনিব লাগিছিল ব্যৱসায় এটা আৰম্ভ কৰিবলৈ লওক তেতিয়া মানুহে ক'ব ইমান ডাঙৰ ৰিস্ক নল'ব চাকৰি এটাহে কৰিব লাগে যদি আপুনি বিয়া হোৱাৰ চিন্তা কৰে তেন্তে মানুহে বহুত কথা ক'ব যেনে আপুনি সোনকালে বিয়া হ'ব খুজিছে বা বিয়াৰ কথা চিন্তা কৰাৰ বহু দেৰি হ'ল বা ভুল জীৱনসংগীহে বাছি ল'লে নেকি এইদৰে প্ৰতিটো ক্ষেত্ৰতে প্ৰত্যেকৰে নিজস্ব যুক্তি যদি আপুনি এই মানুহবোৰক বুজিবলৈ আৰম্ভ কৰে তেন্তে আধা বাটতে আপুনি থাকি যাব যেতিয়া আপুনি আন কাৰোবাৰ ভাগ্য কাঢ়ি খাব নোৱাৰে তেনেহ'লে আনৰ সফলতাত ইমান ইৰ্শা কিয় কাৰোবাৰ কামক অনাহকত যিমানেই বিৰোধিতা কৰিব সিমানেই সেইজন আগুৱাই যাব মানুহে যদি আপোনাক গালি গালাজ কৰে তেন্তে আপুনি হাত চাপৰিব যাওক মিচিকিয়া হাঁহি এটা মাৰি বিদায় দিয়ক চাব গালি গালাজ কৰাজন আপোনাৰ কাষৰ পৰা নিজেই পিছুৱাই যাব আনৰ ইশা উপলুঙাক সহজকৈ লৈ মনে মনে থকাটো কঠিন তথাপিও ধ্যান জনাজনৰ বাবে সহজ যেতিয়া আপোনাৰ চিনাকী মানুহবোৰেই আপোনাক স্বাৰ্থৰ বাবেহে মনত পেলায় তেতিয়া তেনে সকলো মানুহক মনত ৰাখিব কাৰণ এই মানুহবোৰ কেতিয়াও আপোনাৰ প্ৰকৃত আপোন নহয় তেওঁলোকৰ স্বাৰ্থপৰতাই তেওঁলোকক আপোনাৰ লগত কথা পাতিবলৈ বাধ্য কৰে আপোনাৰ বিপদৰ সময়ত সেই সকলোবোৰ লোককেই এবাৰ এবাৰ সহায় খুজি চাব পাৰে যিজনে আপোনাক সমৰ্থন কৰিব তেওঁ প্ৰতিটো পৰিস্থিতিত আপোনাৰ লগত থাকিব আন যিসকল আপোনাক এলাগি কৰিব সেইসকলক যিমান সোনকালে পাৰে নিজৰ পৰা দূৰ কৰক এনেধৰণৰ মটিভেশ্যনেল ভিডিঅ' পাই থাকিবলৈ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব ধন্যবাদ